ดีมากที่ได้ใช้ที่গুরেশ্বরর গুরমুর ভোজখোলাত পরম্পরাগত জালি পুতলি বিয়া উৎসব বড়ো সম্প্রদায়ের লোককলে পরম্পরাগত আর লোকবিশ্বাসক সারগত করে কালিরে পৰা দুদিনা কার্যসূচীরে বাক্সা জেলার গুরেশ্বরর গুরমুর ভোজখোলাত জালি পুতলি বিয়া উৎসব উদযাপন করে। উল্লেখযোগ্য যে এই বিয়া কোনো কোনোয়ে আকৌ রাওনা রাওনি বিয়া বলেও কয়। বড়ো কছাৰীসকলৰ পূৰ্বপুৰুষসকলৰে পৰা পালন কৰি অহা ৰাওনা ৰাওনী বিয়া উৎসৱক গাঁওভেদে জালিপুতলি বিয়া ফুচলি হাৱা বুলিও জনা যায়। অঞ্চলটোৰ বড়ো কছাৰী বসতি প্ৰধান গাঁৱত এই উৎসৱ বহাগ মাহৰ শেষৰ আৰু জেঠ আহাৰ মাহৰ কৃষ্ণপক্ষৰ দিনা পালন কৰা হয়, যদিও কোনো কোনো গাঁৱত ৰাইজৰ সুবিধা অনুযায়ী পালন কৰা হয়। যে আমাৰ ৰাইজে কিবা কল পচলাৰে মন্দিৰ এটা বনাই পেলাই সেইটোত আমাৰ ৰাওনা ৰাওনী বুলি কোৱা বড়ো ভাষাত সেইটো আমি পূজা কৰোঁ। পূজা কৰি পেলাই পূজাৰীবিলাক নিজৰ ইচ্ছামতে যিবিলাক নেকি ফল আনে, চৰাই বা পাৰ আনে, সেইবিলাক তাতে আগবঢ়াই দিয়ে আৰু লগতে যাহাতে বিপদ আপদ নহয় সেইফালৰ পৰা মংগল কামনা কৰি পেলাই এইটো সেৱা লয় আৰু নাচ গান কৰে। আৰু লগতে বিশেষকৈ আমাৰ জনজাতি মানুহৰ যিহেতু পূজা, সেই ক্ষেত্ৰত আমি আপং বুলি কৈছোঁ আৰু নেকি সেইটো ক্ষেত্ৰত গতিকে খায়ে আমাৰ মানুহবিলাক, যাতে খালেও আমাৰ যিখিনি নিয়ম নীতি কৰিব লগা আছে সেইফালৰ পৰা সেই নিয়মখিনি কৰি পেলাই আৰু পুৱা 5টা বা 5:30টামান বজাত বিদায় দিয়া হয় আৰু এই নিজৰা আছে, জান আছে তাতে তাৰমানে ভাচাই দিয়া হয় আৰু বিসৰ্জন দিয়া হয়। বিশেষকৈ জনজাতি নৃত্য গীতক প্ৰাধান্য দি অহা ৰাওনা ৰাওনী বিয়া উৎসৱক গাঁৱৰ আইতাসকলে বিশেষ ভূমিকা পালন কৰে। বড়ো কছাৰীৰ কিংবদন্তীমতে বিশ্বৰ মানৱ মৌন সিং সিং বুঢ়াৰ নাতি নাতিনীক ৰাওনা ৰাওনীয়ে মানৱ সমাজৰ মাজত প্ৰথম বিবাহ কাৰ্য প্ৰচলন কৰিছিল। তাৰে চানেকি জীয়াই ৰখাৰ বাবে গাঁৱৰ আইতাসকলে খেৰ ৰাওনা আৰু ৰাওনীৰে পুতলা সাজি জালি পুতলি বিয়া উৎসৱটি পালন কৰি আহিছে। জনগোষ্ঠীটোৰ লোকবিশ্বাস অনুসৰি স্বৰ্গত থকা আদি মানৱ মৌন সিং সিং বুঢ়াক উৎসৱত প্ৰধানকৈ স্থান দিয়া হয়। এইটোকে আমাৰ লোকবিশ্বাস আছে, এটা ট্ৰেডিশ্যনেল পৰম্পৰা আছে, সেইটো মানি পেলাই আমিও এতিয়া আমিও চলাই আছোঁ আৰু সেইটো চলাই পেলাই না কৰিব নোৱাৰি না এইটোতো আমি বাধা কৰিব নোৱাৰোঁ। সেইফালৰ পৰা সেইটো উদ্দেশ্য এইটোৱে যে যাতে সুখ আশীৰ্বাদ মংগল চবেই তেনেকুৱা পোৱাৰ কাৰণে আশীৰ্বাদ বিচাৰি আহি সেৱা গ্ৰহণকাৰী বা পূজাৰীসকলে আহি পেলাই আমাক এইটো আনে আৰু ঠগি আনে নেকি। পৰম্পৰাগতভাৱে গুৰমু গাঁৱৰ ভোজখলাত চলি অহা এই জালি পুতলি বিয়া উৎসৱ প্ৰধানকৈ কৃষিভিত্তিক যদিও লোকবিশ্বাসমতে শুদ্ধ চিত্তে উক্ত উৎসৱত ভাগ ল'লে মনোকামনা পূৰ্ণ হয় বুলি বিশ্বাস আছে। ইয়াৰ উপৰি নিসন্তান দম্পতীৰ সন্তান লাভৰ লগতে পুত্ৰ সন্তান লাভ কৰা বুলিও এক বিশ্বাস আছে। ৰাওনা ৰাওনীক নৈত উটুৱাই দি পুনৰ সকলোৱে বিয়াস্থলীত উপস্থিত হৈ প্ৰীতিভোজনত অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে এই বিয়াই সামাজিক সম্প্ৰীতিৰ এনাজৰীডাল কটকটীয়া কৰি তোলাত বিশেষ অৰিহণা যোগায়। পাতিলে যে কিছুমান ঘৰখনত ল'ৰা ছোৱালী নোহোৱা, কোনোবা আহি ইয়াত যদি সেৱা প্ৰণাম কৰে তেতিয়া হৈ যায়। আৰু কিবা এইটো আমাৰ এইটো পূজা পতাৰ লগে লগে বৰষুণ আহে, কঠীয়া পাৰিব পৰা হয়। তাৰ ধৰণৰ বহুত মানে আছে, ধৰ এইটো বৰষুণ দিয়াৰ লগে লগে কঠীয়া পাৰিলে কালি পৰীক্ষা কঠীয়া উঠাব, খেতিও গঢ়িব পাৰে। আৰু আদি পুৰুষৰ মানি আছোঁ, চলি আছোঁ বৰাকে। ইয়াতে কিন্তু এটা দুভাগ বস্তু আছে, ইয়াত আমি মূৰ্তি বনাওঁ, এটা কইনা এটা দৰা সজোৱা হয়। এই দৰা কইনা মানে ইয়াৰ পৰা দৰাটো লৈ গ'লে তাৰপৰা কইনা যাব লাগে, আকৌ ইয়াতে কইনাটো অনা হয়। ডেস্ক ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।